6 গুপ্তা সারে সেকেন্ড পোস্টমর্টমৰ ফাইনাল রিপোর্ট কোর্টত জমা দিছে জমা দিয়া পিছত গম পোৱা গৈছে যে তাক খুব কাখৰ পৰা গুলি মাৰি হত্যা কৰা হৈছে আমি যিদিনাখন পোস্টমর্টম হয় হেদিনাখন সেকেন্ড পোস্টমর্টম হস্পিটালত আমি থাকোঁতেই এটা তাৰ ডিঙিৰ ওচৰ কাষত কাণৰ তলত আমি হোল্ড এটা পাইছিলোঁ ডক্টৰ গুপ্তা সারে তেতিয়া তেওঁলোকে যিসকলে জাজ কৰি আছিলে পোষ্টমৰ্টমৰ তেওঁলোকে কৈছিলে কিবা চোকা অস্ত্ৰৰে কিবা আঘাত কৰিছে চাগে সেইকাৰণে ফুটাটো হৈছে কিন্তু এতিয়া তেওঁলোকে পুলিচৰ পৰাও কিছু ফটো সংগ্ৰহ কৰাৰ পিছত এতিয়া উলিয়াইছে যে ইয়াত গুলি কৰা হৈছে গুলি কৰি তেওঁ অতি কাষৰ পৰা গুলি কৰি হত্যা কৰা হৈছে এইটো পৰিকল্পিতভাৱে হত্যা কৰিছে খুব নিৰ্মমভাৱে হত্যা কৰিছে ইয়াত আই আই টি খড়গপুৰ জড়িত হৈ আছে আই আই টি খড়গপুৰ জড়িত হৈ থকাৰ কাৰণে তেওঁলোকে ইমান অথোপাৰ্থভাৱে তেওঁলোকে যুঁজিছে মোৰ লগত ইমানকেইজন উকিল থিয় কৰিছে তেওঁলোকে ইয়াক আত্মহত্যাৰ ৰূপ দি পেলাই গোটেই কেছটো লুকুৱাবলৈ বিচাৰিছে ইয়াত তেওঁলোকৰ কিবা এটা ডাঙৰ ৰহস্য ইয়াত আছে যিটো কথা এতিয়া মোক উলিয়াই পৰিব লাগে মই সকলো হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ওচৰতো অনুৰোধ কৰিছোঁ তেওঁ যেন ইয়াত অকণমান হস্তক্ষেপ কৰে মোক দুৰ্ভগীয়া মাতৃ এগৰাকীক অকণমান সহায় কৰি মোৰ পুত্ৰক হত্যা কোনে কৰিলে হত্যাৰক যেন ধৰিব পাৰোঁ সেইখিনি সহায় কৰি তেওঁ দিয়ে সেইখিনি তেওঁৰ ওপৰতো মই অনুৰোধ কৰিছোঁ মোৰ পুত্ৰক খুব ভাল ল'ৰা আছিলে সি বেয়া ল'ৰা নাছিলে তাক এনেকুৱা নিৰ্মমভাৱে কিয় হত্যা কৰিলে কি এনেকুৱা দুখ কৰিছিলে সি সেইখিনি মোক লাগে এতিয়া হয় ৰিপৰ্টত গুলি মাৰিছে বুলি অতি কাষৰ পৰা গুলি মাৰিছে কাষৰ পৰা গুলি মাৰিছে এফালৰ পৰা মাৰিছে এফালে ওলাই যোৱা হল আছে আৰু চুৰিয়ে তাক ডেগাৰেতো এইবিলাকত মাৰিছে যে আপোনাৰ এইবিলাক হাড়বিলাক কটাটো হাড়বিলাক গোটা নাছিলে নহয় গোটেই হাড়বিলাক কটা আছিলে ডিঙিটো আপোনাৰ আগফালৰ পৰা চুৰিৰে আঘাত কৰিছে পিছফালৰ পৰা গুলি মাৰিছে এতিয়াও তেওঁলোকে গাপ দিবলৈ চেষ্টা কৰিছে কাৰণ এছ আই টি গঠন যিটো আমাক কৰিছোঁ তেওঁলোকক আমি সন্তুষ্ট হ'ব পৰা নাই কাৰণ তেওঁলোকে আমাক সন্তুষ্ট ৰিপৰ্ট দিবই পৰা নাই তেওঁলোকে গাপ দিবলৈ চেষ্টা কৰিয়ে আছে এতিয়ালৈকে যে আত্মহত্যাৰ ৰূপ দি গোটেই গাপ দিবলৈ গৈছে কিন্তু এতিয়া উচ্চতম ন্যায়ালয়ে কৈছে যে ইয়াক এতিয়া এছ আই টিকো অৰ্ডাৰ দিয়া হৈছে যে ইয়াক গোটেইটো মাৰ্ডাৰ বুলি তদন্ত কৰিব লাগে